আর সেই নাভৰ চাকৰিৰ জোৰত যেতিয়া আমাৰ নাট সক্ৰিয় হ'ব, সেই ৰূপকীৰা জাগৃত হ'ব, তেজৰ সঞ্চালন শুদ্ধ হ'ব আৰু আমাৰ স্বাস্থ্য সুন্দৰ হ'ব। এনেই মহাপুৰুষে আমাক চাকৰি বজাবলৈ কৈ যোৱা নাই। গোবিন্দ গোবিন্দ গোপাল হৰি, গোবিন্দ গোবিন্দ গোপাল, গোবিন্দ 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 গোপাল, গোবিন্দ গোপাল হরি, গোবিন্দ গোবিন্দ গোপাল। Yeah.
Shanti, Shanti, Shanti.